JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ এনে এখন আঁচনি সম্পৰ্কত, যিখন আঁচনিত টকা সঞ্চয় কৰি আপুনি মাহে উপাৰ্জন কৰিব পাৰে। অৰ্থাৎ আমি যিকোনো এটা কাম কৰি মাহে যেনেকৈ ইনকাম কৰোঁ, ঠিক তেনেদৰে আপুনি সঞ্চয় কৰিও মাহে ইনকাম কৰিব পাৰে। ডাকঘৰেই হ'ল এনে এটা চৰকাৰী প্ৰতিষ্ঠান, যিটো প্ৰতিষ্ঠানত আপুনি নিৰাপদে টকা সঞ্চয় কৰি অধিক লাভান্বিত হ'ব পাৰে। আৰু এই স্কিমটো হ'ল এনে এটা স্কিম, যিটো স্কিমত আপুনি টকা জমা ৰাখি মান্থলি ইনকাম লাভ কৰি থাকিব পাৰে। অৰ্থাৎ আপুনি মান্থলি যদি এটা উপাৰ্জন কৰিব খোজে, মাহে আপুনি দৰমহা হিচাপে যদি কিছু টকা লাভ কৰিব খোজে, তেতিয়াহ'লে আপুনি এই স্কিমটো হ'ল মান্থলি ইনকাম স্কিম, অৰ্থাৎ MIS অতি জনপ্ৰিয় হয় বিনিয়োগকাৰীসকলৰ বাবে। যিহেতু MISৰ যিটো ইণ্টাৰেষ্ট ৰেট, সেই ইণ্টাৰেষ্ট ৰেটটো যথেষ্ট বেছি হয়। আৰু তাৰ লগতে MISত যদি আপুনি টকা সঞ্চয় কৰে, তেতিয়া আপুনি প্ৰতিমাহে যিহেতু এটা ইনকাম পাব, যিটোৱে আপোনাৰ ইকনমিক কণ্ডিশ্যনটো বেলেঞ্চ কৰি ৰখাত সহায় কৰে। MIS এনেকুৱা এটা স্কিম হয়, যিটো স্কিমত টকা সঞ্চয় কৰি আপুনি আপোনাৰ ইনকাম ষ্টেটাছটো বেলেঞ্চ ৰাখিব পাৰে। MIS স্কিমখনত কোনে কোনে টকা সঞ্চয় কৰিব পাৰে, লগতে আপোনালোকে মিনিমাম ইয়াত কিমান টকা থ'ব পাৰিব আৰু মেক্সিমাম কিমান টকা থ'ব পাৰিব। MISত 18 বছৰ ওপৰৰ সকলোৱে টকা সঞ্চয় কৰিব পাৰে, আৰু যদি আপুনি এজন ভাৰতীয় নাগৰিক, তেতিয়াহ'লে আপুনি ইয়াত টকা সঞ্চয় কৰিব পাৰিব। MIS একাউণ্ট আপোনাৰ ছিংগুলো হ'ব পাৰে, জইণ্টো হ'ব পাৰে। মিনিমাম 1000 টকাৰ পৰা সঞ্চয় কৰিব পাৰে। অৰ্থাৎ এইটো এটা কিন্তু মন কৰিব যে MISটো ফিক্সড স্কিম হয়, মানে ফিক্সড ডিপ'জিট স্কিম হয়। ইয়াত আপুনি মান্থলি পইচা জমা ৰাখিব নোৱাৰে। যদি আপুনি জমা ৰাখে, তেতিয়াহ'লে যিটো পইচা জমা ৰাখিব, সেইটো পইচা আপুনি 5 বছৰৰ কাৰণে জমা ৰাখিব। অৰ্থাৎ মেচিউৰিটি যিটো পিৰিয়ড হয়, সেইটো 5 বছৰৰ বাবে হয়। গতিকে আপুনি যিমান টকা সঞ্চয় কৰিব, সেই টকা 5 বছৰৰ বাবে আপুনি সঞ্চয় কৰিব। এতিয়া মিনিমাম আপুনি 1000ৰ পৰা সঞ্চয় কৰিব পাৰে, আৰু 9 লাখ টকা হ'ল মেক্সিমাম সঞ্চয়, যদি আপুনি ছিংগুল একাউণ্ট খোলে। আৰু যদি আপুনি জইণ্ট একাউণ্ট খোলে, তেতিয়াহ'লে আপুনি 15 লাখ টকা ইয়াত সঞ্চয় কৰিব পাৰিব। আপুনি MIS একাউণ্টটো খোলাৰ আগতে ডাকঘৰত এটা ছেভিং বেংক একাউণ্ট খুলি ল'ব, আৰু তেতিয়া MIS একাউণ্টৰ যিটো ইনকাম, সেই ইনকামটো আপোনাৰ মান্থলি ট্ৰেন্সফাৰ কৰা হ'ব ছেভিং বেংক একাউণ্টলৈ। গতিকে ছেভিং বেংক একাউণ্টত আপোনাৰ পইচাটো জমা হ'ব, পইচাটো আপুনি ইচ্ছা কৰিলে উলিয়াই আনিব পাৰে। এই স্কিমটো যিহেতু 5 বছৰৰ বাবে, 5 বছৰত আপোনাৰ স্কিমটো মেচিয়ৰ হ'ব। এতিয়া 5 বছৰত আপোনাৰ স্কিমটো যেতিয়া মেচিয়ৰ হ'ব, তেতিয়া আপুনি আৰম্ভণিতে যিমান টকা সঞ্চয় কৰিছিলে, সেই টকাখিনি আপুনি উলিয়াই আনিব পাৰিব। ইয়াৰ উপৰিও যিহেতু আপুনি মাহে যিটো মান্থলি ইয়াৰ ইণ্টাৰেষ্ট, সেই ইণ্টাৰেষ্টটো যিহেতু আপুনি মাহে পাই থাকিব। যদি আপুনি 5 লাখ টকা জমা ৰাখে, মাহে আপুনি 3083 টকাকৈ সুদ পাব। অৰ্থাৎ মান্থলি ইনকাম আপোনাৰ 3083 টকা হ'ব। আৰু এগ্ৰিগেট যিটো আপোনালোকৰ ইণ্টাৰেষ্ট হ'বগৈ প্ৰতি মাহে 5টা বছৰত, সেইখিনি আপোনাৰ হ'বগৈ 1,85,000 টকা। অল টোটেল মানে 5 লাখ টকাত আপোনালোকৰ মেচিউৰিটি এমাউণ্ট সুদে মূলে চব গোট খাই 6,85,000 টকা হ'বগৈ। যদি আপোনালোকে 9 লাখ টকা সঞ্চয় কৰে, তেতিয়াহ'লে 5,550 টকা আপোনালোকে মান্থলি ইনকাম হিচাপে পাব। 5 বছৰত ইণ্টাৰেষ্ট হ'বগৈ 3,33,000 টকা। আৰু অল টোটেল আপোনালোকৰ সুদে মূলে হ'বগৈ 12,33,000। যদি আপোনালোকে জইণ্ট একাউণ্ট খোলে, অৰ্থাৎ আপোনালোকে যদি জইণ্টলি 15 লাখ টকা জমা ৰাখে, তেতিয়াহ'লে আপোনালোকৰ মান্থলি ইনকাম হ'ব 9,250 টকা। আৰু 5 বছৰত আপোনালোকে ইণ্টাৰেষ্ট হিচাপে লাভ কৰিব 5,55,000 টকা। সুদে মূলে হ'বগৈ 20,55,000 টকা। এইটো হ'ল আপোনালোকক দিয়া থুলমূলকৈ এটা আভাস। অৰ্থাৎ MIS স্কিমত যদি আপুনি টকা সঞ্চয় কৰে, তেতিয়াহ'লে আপোনাৰ প্ৰফিটটো কেনেকুৱা হ'ব, সেই সম্পৰ্কে আপোনালোকক এটা আভাস দিবলৈ যত্ন কৰিছোঁ। এতিয়া চাওক, এই MIS স্কিমৰ মান্থলি ইনকাম হয়, সেই মান্থলি ইনকামখিনি যদি আপুনি RD একাউণ্টত থৈ যায়, বোলে মান্থলি ইনকামটো আপুনি উলিয়াই নানি যদি আপুনি RD একাউণ্টত জমা ৰাখে, তেতিয়াহ'লে কিন্তু RD একাউণ্টৰ যিটো 6.5% যিহেতু RD একাউণ্টৰ ইণ্টাৰেষ্ট, তেতিয়া আপোনালোকে সেই RD একাউণ্টৰ ইণ্টাৰেষ্টটো সেই পইচাটো থৈ গ'লে আপোনালোকে পাই যাব। গতিকে এনেকৈ আপোনালোকে আচলতে যথেষ্টখিনি ইণ্টাৰেষ্ট লাভ কৰিব পাৰে ডাকঘৰৰ এই MIS প্লাছ RD স্কিমটোৰ জৰিয়তে। গতিকে আপোনালোকে এনেকুৱা ধৰণৰ টেকনিক ব্যৱহাৰ কৰিও ডাকঘৰত টকা সঞ্চয় কৰিব পাৰে।
আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।